সীতাৰমণৰ বাজেটৰ বিৰুদ্ধে চৌদিশে বিৰোধ আপত্তি। এয়া মোদীৰ চকী ৰক্ষা কৰাৰ বাজেট, মিত্ৰসকলক সন্তুষ্ট কৰি জনতালৈ পিঠি দিয়া বাজেট। নীতিশ কুমাৰ, চন্দ্ৰবাবু নাইডুক লগত ৰাখি ক্ষমতা তথা চকী ৰক্ষা কৰাৰ বাজেট এইখন। কংগ্ৰেছৰ ইস্তাহাৰ কপি কৰা বাজেট এইখন। কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ পৰা ধাৰ কৰি নিবনুৱা সমস্যা সমাধানৰ পদক্ষেপ চৰকাৰৰ। মঙলবাৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰে। বাজেট দাখিল কৰাৰ পাছতেই সমগ্ৰ দেশতে বাজেটক লৈ চলিছে চৰ্চা। শাসকীয় পক্ষই ইয়াক যুগান্তকাৰী বাজেট বুলি দাবী কৰিলেও বিৰোধী পক্ষই এই বাজেটক তীব্ৰ ভাষাৰে বিৰোধিতা কৰিছে। বিৰোধী ইণ্ডিয়া ব্লকৰ মতে এইখন হৈছে মোদীৰ গাদী ৰক্ষা কৰাৰ বাজেট। নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুক লগত ৰাখিবলৈ এই চকী ৰক্ষা কৰাৰ বাজেট বুলিও অভিহিত কৰিছে বিৰোধী শিবিৰে। উল্লেখ্য যে বাজেটত বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশৰ বাবে বিশেষ পেকেজ আবণ্টন কৰাৰ কথা ঘোষণা কৰিছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। বিত্তমন্ত্ৰীয়ে বিহাৰৰ বিভিন্ন পথ প্ৰকল্পৰ বাবে মুঠ 26,000 কোটি টকা আবণ্টন দিয়াৰ কথা ঘোষণা কৰে। ইয়াৰ উপৰিও অন্ধ্ৰপ্ৰদেশক বিশেষ আৰ্থিক সাহায্য প্ৰদান কৰা হয়। নিৰ্মলাৰ ঘোষণা, চন্দ্ৰবাবুৰ ৰাজ্যত চলিত বিত্তীয় বৰ্ষত অতিৰিক্ত 15,000 কোটি টকা লাভ কৰিব। বিত্তমন্ত্ৰীয়ে ঘোষণা কৰে যে এই আবণ্টন নতুন ৰাজধানী নিৰ্মাণৰ বাবে আবণ্টন দিয়া হ'ব। ইয়াৰ লগতে বিহাৰৰ বাবে 21,000 কোটি টকাৰ তাপবিদ্যুৎ কেন্দ্ৰৰ কথা ঘোষণা বাজেটত কৰা হৈছে। বিহাৰৰ বান নিয়ন্ত্ৰণ তথা নিৰ্মূলৰ বাবে দিয়া হৈছে 11,500 কোটি টকাৰ অনুমোদন। মোদী চৰকাৰে দুই মিত্ৰ দলৰ চৰকাৰ থকা দুখন ৰাজ্যক এইদৰে বিশেষ আদৰ কৰাৰ বাবেই বিৰোধীয়ে কটাক্ষ কৰি কৈছে এই বাজেটখন হৈছে চকী ৰক্ষা কৰা বাজেট। বিৰোধী দলপতি ৰাহুল গান্ধী, টি এম চিৰ নেতা অভিষেক বেনাৰ্জী এই বাজেটক চকী ৰক্ষাৰ বাজেট বুলি অভিহিত কৰে। সমাজবাদী পাৰ্টীৰ মুৰব্বী তথা লোকসভাৰ সাংসদ অখিলেশ যাদৱে কয় যে বাজেটত চৰকাৰে ঘোষণা কৰা ব্যৱস্থাসমূহ কেন্দ্ৰীয় চৰকাৰক গাদী ৰক্ষা কৰিবলৈহে লোৱা হৈছে। বিৰোধী ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে বাজেটখনক সংকোচন আৰু পশ্চাদগামী বুলি অভিহিত কৰি কয় যে তেওঁলোকে উচ্চ পৰ্যায়ৰ মুদ্ৰাস্ফীতি আৰু নিবনুৱা সমস্যা সমাধানৰ বাবে অৰ্থনৈতিক কাৰ্যকলাপ সম্প্ৰসাৰণত গুৰুত্ব দিয়া নাই। ইফালে বাজেটৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে বিৰোধী শিবিৰ মুখ্যমন্ত্ৰীসকলে। ইণ্ডিয়া ব্লকৰ মুখ্যমন্ত্ৰীসকলে বাজেট বিৰোধিতা কৰি নীতি আয়োগৰ বৈঠক বৰ্জন কৰাৰো হুংকাৰ দিছে। উল্লেখ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত নীতি আয়োগৰ বৈঠকত সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে উপস্থিত থকাৰ কথা আছিল, কিন্তু মোদী চৰকাৰৰ বৈষম্যমূলক বাজেটৰ প্ৰতিবাদ কৰি বিৰোধী শিবিৰৰ মুখ্যমন্ত্ৰীসকলে এই বৈঠক বৰ্জন কৰিব। আনহাতে মোদী চৰকাৰৰ বাজেটক কংগ্ৰেছৰ ইস্তাহাৰৰ কপি বুলিও দাবী কৰিছে প্ৰাক্তন বিত্তমন্ত্ৰী তথা কংগ্ৰেছ নেতা পি চিদাম্বৰমে। পি চিদাম্বৰমৰ মতে সীতাৰমণৰ বাজেটে নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত কংগ্ৰেছৰ ইস্তাহাৰৰ পৰা ধাৰণা ধাৰ কৰা বুলিও দাবী কৰিছে। মঙলবাৰে এখন সংবাদমেলত প্ৰাক্তন বিত্তমন্ত্ৰী পি চিদাম্বৰমে কয় যে সীতাৰমণে কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ পৰা ধাৰণা লোৱাত আনন্দিত হলেও নিবনুৱা সমস্যা সন্দৰ্ভত চৰকাৰৰ পদক্ষেপ অতি নগণ্য। মুঠৰ ওপৰত সীতাৰমণৰ বাজেটখন কাৰ্যত গাদী ৰক্ষা বাজেট বুলিয়েই এতিয়া চৰ্চা লাভ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।